नमस्कार जुमिज बायोलॉजी चैनल टुलै सकलोके आदरणी जनाइछो। आज आमी भिडिओटोत आलोचना करिब उलाइछो सेक्स डिटारमिनेशन इन ह्यूमेन्स मानुह लिंग निरूपण पद्धतिटोर विषय। এই টপিকটো এইচএস সেকেন্ড ইয়াৰৰ প্ৰিন্সিপলস অফ ইনহেৰিটেন্স এণ্ড ভেৰিয়েচন বংশগতিৰ সূত্ৰ আৰু প্ৰকৰণ নামৰ চেপ্টাৰটোৰ অন্তৰ্গত। লাষ্ট ভিডিঅটোত আমি আলোচনা কৰিছিলোঁ সেক্স ডিটাৰমিনেশ্যন মেকানিজম বা লিংগ নিৰূপণ কেনেদৰে কৰা হয় সেই বিষয়ে। তাতে আমি মেল হেটেৰোগেমিটি পুং বিষমজনন কক্ষী এণ্ড ফিমেল হেটেৰোগেমিটি স্ত্রী বিষমজনন কক্ষী কি হয় তাৰ বিষয়ে চাইছিলোঁ। লগতে আমি এক্স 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 ও টাইপ এণ্ড জেড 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 ডাব্লিউ টাইপৰ সেক্স ডিটাৰমিনেশ্যন কেনেদৰে কৰা হয় সেই বিষয়ে চাইছিলোঁ। তাতে আমি এক্স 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 ৱাই টাইপৰ সেক্স ডিটাৰমিনেশ্যন পদ্ধতিটো চোৱা নাছিলোঁ যিটো হিউমেনছৰ দেহত হয়। আৰু আজি এই ভিডিঅটোত আমি সেই বিষয়ে চাম, কাৰণ এই টপিকটো তোমালোকৰ এন চি আৰ টিৰ কিতাপখনত বহলকৈ দিয়া আছে আৰু লগতে প্ৰত্যেকবাৰ বৰ্ড এক্সামত এই টপিকটোৰ পৰা কুৱেশ্যন অহা দেখা যায়। মেক্সিমাম টাইমছ দেখা যায় টু টু থ্ৰী মাৰ্কছৰ কুৱেশ্যন অহা, গতিকে সেইকাৰণে এই টপিকটো মই বহলীয়াকৈ আলোচনা কৰিম বুলি আজি লৈ লৈছোঁ। গতিকে ইয়াৰ বিষয়ে সেক্স ডিটাৰমিনেশ্যন ইন হিউমেনছ বা মানুহৰ দেহত লিংগ নিৰূপণ কেনেদৰে কৰা হয় সেই বিষয়ে ভালদৰে জানিবলৈ ভিডিঅ'টো শেষলৈকে চাই থাকিবা। ফৰ মোৰ ভিডিঅ'জ প্লিজ ছাবস্ক্ৰাইব টু মাই ইউটিউব চেনেল এণ্ড প্ৰেছ দ্য বেল আইকন। এতিয়া সেক্স ডিটাৰমিনেশ্যন ইন হিউমেনছ এক্স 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 ৱাই টাইপ। ইন হিউমেন 23 পেয়াৰ্ছ অফ ক্ৰমোজমছ আৰ প্ৰেজেণ্ট আউট অফ হুইচ 22 পেয়াৰ্ছ আৰ এক্সাক্টলি চেম ইন বোথ মেলছ এণ্ড ফিমেলছ ডিজ আৰ অটোজমছ। ইয়াতে কি কৈছে যে মানুহৰ দেহত 23 জোৰ ক্ৰমোজমছ পোৱা যায়। আমি গম পাওঁ সেই কথাটো 23 জোৰ পোৱা যায় আৰু সেই 23 জোৰৰ 22 জোৰে মেল আৰু ফিমেল পুৰুষ আৰু মহিলাৰ দেহত একে হয়। মনত ৰাখিবা যে মানুহৰ দেহত 23 জোৰ ক্ৰমোজম থাকে, তাৰে 22 জোৰ ক্ৰমোজম পুৰুষ আৰু মহিলাৰ দেহত একেবাৰে ছেম থাকে, একে থাকে, আৰু সেই 22 জোৰক কোৱা হয় অটোজমছ বা দৈহিক ক্ৰমোজম বুলি কোৱা হয়। তাৰপিছত কি কৈছে, দ্য 23rd পেয়াৰ অফ ক্ৰমোজমছ ইজ কল সেক্স ক্ৰমোজম। 22 জোৰ যদি দৈহিক ক্ৰমোজম হ'ল, যিযোৰ 23 নম্বৰ ক্ৰমোজম, সেই 23 নম্বৰ ক্ৰমোজম পেয়াৰ্ছটোক সেক্স ক্ৰমোজম বা লিংগ ক্ৰমোজম বুলি কোৱা হয়। কাৰণ সেই 23 নম্বৰ ক্ৰমোজমছযোৰে নিৰ্ধাৰণ কৰে যে অফস্প্ৰিংটো বা সতি সন্ততিটো ল'ৰা হ'ব নে ছোৱালী হ'ব। বাকী 22 জোৰে সেই কথাটো নিৰ্ধাৰণ নকৰে, খালি 23 নম্বৰ ক্ৰমোজম পেয়াৰ্ছেহে নিৰ্ধাৰণ কৰে, তাৰ কাৰণে সেইযোৰক সেক্স ক্ৰমোজম বুলি কোৱা হয়। তাৰপিছত কি দিছে, ইন ফিমেল এ পেয়াৰ অফ এক্স ক্ৰমোজম এক্স এক্স ইজ প্ৰেজেণ্ট। ফিমেলৰ দেহত বা মহিলাৰ দেহত সেই 23 নম্বৰ ক্ৰমোজম যোৰৰ কি হয় ক্ৰমোজম যোৰ থাকে এক্স এক্স ক্ৰমোজম, মানে এজোৰ এক্স এক্স ক্ৰমোজম সেক্স ক্ৰমোজম হিচাপে থাকে। মনত ৰাখিবা মহিলাৰ দেহত যি সেক্স ক্ৰমোজম, সেই সেক্স ক্ৰমোজম মানে দুডাল এক্স ক্ৰমোজম থাকে। সেক্স ক্ৰমোজম ক্ৰমোজম দুডাল হ'ল দুডাল এক্স ক্ৰমোজম। ঠিক তেনেকে ইন মেল 1X এণ্ড 1Y ক্ৰমোজম এক্স ৱাই ইজ প্ৰেজেণ্ট, কিন্তু পুৰুষৰ দেহত এডাল এক্স ক্ৰমোজম থাকে আৰু এডাল ৱাই ক্ৰমোজম থাকে। যিহেতু পেয়াৰ হিচাপে থাকে, যুৰীয়াভাৱে থাকে, এক্স আৰু ৱাই থাকে, আৰু মহিলাৰ দেহত দুডাল এক্স থাকে। তাৰপিছত কি দিছে, ইন কেছ দ্য অ'ভাম ফাৰ্টিলাইজ উইথ এ স্পাৰ্ম কেৰিং এক্স ক্ৰমোজম দ্য জাইগোট ডেভেলপছ ইন টু ফিমেল এক্স এক্স। এতিয়া কথাখিনি ভালকৈ চাবা যে পুৰুষৰ দেহত কি থাকে বুলি গম পালোঁ, সেক্স ক্ৰমোজম এক্স আৰু ৱাই, আৰু মহিলাৰ দেহত যিযোৰ সেক্স ক্ৰমোজম থাকে সেইযোৰ হৈছে এক্স এক্স, মানে দুডাল এক্স ক্ৰমোজম থাকে। এতিয়া কি হ'ব, যেতিয়া স্পাৰ্মটোৱে অ'ভামক ফাৰ্টিলাইজ কৰে, এগটোক ফাৰ্টিলাইজ কৰে, আমি ফাৰ্টিলাইজেশ্যন বা নিষেচন প্ৰক্ৰিয়াটো হিউমেন ৰিপ্ৰডাকশ্যন চেপ্টাৰটোত পঢ়িছোঁ, হয়নে নহয়? আৰু যেতিয়া স্পাৰ্মটোৱে এগটোক ফাৰ্টিলাইজ কৰে, তেতিয়া যদি স্পাৰ্মটোৱে এক্স
ক্ৰমজমডাল কেৰি কৰে বা এক্স ক্ৰমজমডাল থাকে স্পামটোত শুক্ৰ কোষটোক, তেতিয়াহ'লে এগটোত সদায় কি থাকিব, এক্সে থাকিব, কাৰণ আমি গম পালোঁ এগত এক্স থাকে, হয়নে নহয়? ফিমেলত সদায় এক্স থাকে, গতিকে দুডাল এক্স থকাৰ কাৰণে যিটো জনন কোষ সৃষ্টি হ'ব সেই জনন কোষটোত সদায় এক্সে আহিব, এক্সতকৈ বেলেগ আহিব নোৱাৰে কাৰণ এক্সে থাকে। কিন্তু মেলৰ দেহত কি থাকে, এক্স আৰু ৱাই দুইটা থাকে, কিন্তু তাৰে পৰা যদি স্পামত যদি এক্স ক্ৰমজমডাল আহে দুইটা একেলগে আহিব নোৱাৰে, আমি পঢ়িছোঁ কি হয়, ডিভিজন হয়, মিয়োচিছ ডিভিজন হয়, জনন কোষত বেলেগ বেলেগকৈ গুচি যায়। আৰু যদি স্পামত এক্স ক্ৰমজমডাল আহে তেতিয়াহ'লে অভামৰ এক্স ক্ৰমজমডালৰ লগত লগ লাগিব, ফাৰ্টিলাইজেশ্যন হ'ব, নিষেচন হ'ব, আৰু তাৰ পিছত যিটো যোজন কোষ সৃষ্টি হ'ব, জাইগট সৃষ্টি হ'ব, সেইটো কি হ'ব, এক্স এক্স হ'ব, কাৰণ ফিমেলৰ এক্সে থাকে, স্পামত কি আহিল, এক্স ক্ৰমজমডাল আহিল, দুটা এক্স লগ লাগে, এক্স এক্স হ'ব। আৰু এক্স এক্স মানে কি হ'ব, ফিমেল প্ৰস্তুত হ'ব, কাৰণ কিয়, ফিমেল সৃষ্টি হ'ব, ছোৱালীৰ জন্ম হ'ব, কাৰণ আমি গম পাওঁ যে দুডাল এক্স যদি ক্ৰমজম লগ লাগে তেতিয়াহ'লে লিংগটো কি হয়, ফিমেল হয়। ঠিক তেনেকে যদি আমি চাও কি হব, ইফ ওভাম ইজ ফার্টিলাইজড উইথ স্পাম কেরিং ওয়াই ক্রোমোজম, জাইগোট ফর্ম উইল বি মেল এক্স ওয়াই। এতিয়া যদি স্পামত ক্ৰমজম ৱাই ডাল আহে, আমি প্ৰথমতে কি চালোঁ, এক্সডাল অহা বুলি চালোঁ, যদি ৱাই ক্ৰমজমডাল আহে আৰু ৱাই ক্ৰমজমডাল অহা স্পামটোৱেদি বা শুক্ৰ কোষটোৱেদি অভামটো বা এগটো ফাৰ্টিলাইজ কৰা হয় তেতিয়াহ'লে কি হ'ব, এগটোত সদায় এক্সে থাকে, ৱাই আহিছিল পুৰুষৰ পৰা, মেলৰ পৰা, গতিকে এক্স আৰু ৱাই লগ লাগিল, এক্স আৰু ৱাই লগ লাগি জাইগট ফৰ্মেশ্যন হ'ল, আৰু জাইগটটো যোজন কোষটো সদায় কি হ'ব, মেল হ'ব, কাৰণ আমি গম পাওঁ মেলৰ দেহত কি থাকে, এক্স ৱাই থাকে, মানে এক্স ৱাই ক্ৰমজম লগ লাগিলে যিটো যোজন কোষ বা যিটো অফস্প্রিং লৰা ছোৱালী সতি সন্ততি সৃষ্টি হ'ব সেইটো কি হ'ব, মেল হ'ব। তাৰপিছত কি দিছে, দাস দ্য জেনেটিক মেকআপ অফ স্পাম হুইচ ফার্টিলাইজ এন ওভাম ডিটারমাইন্স দ্য সেক্স অফ দ্য চাইল্ড। ইয়াতে কি কোৱা হৈছে যে সেইকাৰণে যিহেতু পুৰুষ হ'ব নে মহিলা হ'ব সেইটো কিহে ডিচাইড কৰে, স্পামটো, শুক্ৰ কোষটোৱে। যদি স্পামটোৱে এক্স ক্ৰমজম কেৰি কৰি আনে তেতিয়াহ'লে ফিমেল হয়, যদি স্পামটোৱে ৱাই ক্ৰমজম কেৰি কৰি আনে, ৱাই ক্ৰমজম যদি স্পামটোৱে লৈ আহে তেতিয়াহ'লে যিটো অফস্প্ৰিং হ'ব সেইটো মেল হয়। তো সেইটোৱে কৈছে যে যিটো স্পামটোৱে কেৰি কৰি আনে সেইটোৰ ওপৰত ভিত্তি কৰিয়ে চাইল্ডটোৰ সতি সন্ততিটোৰ বা অফস্প্ৰিংটোৰ যিটো লিংগ হয় সেইটো মেল হয় নে ফিমেল হয় গম পোৱা যায়। গতিকে চ' ওমেন শ্বুড নট বি ব্লেম ফৰ দ্য চেক্স অফ এ চাইল্ড। আৰু আমি বহুত ঠাইত দেখা পাওঁ যে বহুত নিউজতো শুনিব পাওঁ যে কি হয়, ছোৱালী হ'লে ওমেনটোক বা মহিলাটোক বহুত গালি শপনি পাৰে, তাৰপিছত এনেকুৱা ধৰণৰ ঠাই আছে যে ছোৱালী হোৱাৰ কাৰণে বেলেগ এটা বিয়া পাতি দিয়া দেখা যায়, যদি কণ্টিনিউৱাছলি তিনি চাৰিটা ছোৱালী জন্ম দিয়ে তাৰপিছত ছোৱালী হোৱাৰ কাৰণে মাৰি পেলোৱা হয়, ছোৱালী দিয়াৰ কাৰণে বহুত অত্যাচাৰ চলোৱা হয় সেই ফিমেলটোৰ বা মহিলাগৰাকীৰ ওপৰত। গতিকে তোমালোকে এইটো কথা জানি থোৱা যে ছোৱালী হ'ব নে ল'ৰা হ'ব সেইটো ওমেনৰ ওপৰত কোনোমতে কোনো কাৰণতে ডিপেণ্ডেণ্ট নহয়, ওমেনৰ সদায় এক্স এক্স ক্ৰমজমে থাকে। পুৰুষৰ পৰা যদি ৱাই আহে তেতিয়াহ'লে মেল হয়, ল'ৰা হয়, আৰু পুৰুষৰ পৰা যদি এক্স আহে তেতিয়াহ'লে ফিমেল হয়, মানে ছোৱালী হয়। গতিকে ল'ৰা হ'বনে ছোৱালী হ'ব সেইটোৰ কাৰণে ওমেন বা মহিলাগৰাকীক কেতিয়াও ব্লেম দিব নালাগে, কাৰণ সেইটো মহিলাগৰাকীৰ ওপৰত ডিপেণ্ডেণ্ট নহয়, সেইটো ডিপেণ্ডেণ্ট হয় পুৰুষ ব্যক্তিৰ ক্ষেত্ৰত। কাৰণ কিয় হয়, আমি এইটো কি পঢ়িছোঁ, মেল হেটেৰোগেমেটি, পুং বিষম জনন কোষী, যিটোত ল'ৰা হয় নে ছোৱালী হয় সেইটো ডিপেণ্ড কৰে পুৰুষটোৰ ওপৰত। তাৰপিছত কি দিছে চোৱা, দিয়াৰ আৰ ইন ট'টেল 50% চান্স অফ হেভিং এ মেল চাইল্ড এণ্ড 50% চান্স অফ হেভিং ফিমেল চাইল্ড ইন ইচ প্ৰেগনেঞ্চি। মানে প্ৰত্যেকবাৰ প্ৰেগনেঞ্চিতে গৰ্ভাৱস্থাতে মেল হ'বনে ফিমেল হ'ব, মানে ল'ৰা জন্ম হ'বনে ছোৱালী জন্ম হ'ব সেইটোৰ চান্সেছটো যদি আমি চাব যাওঁ তেতিয়াহ'লে 50% চান্স থাকে ছোৱালী জন্ম হোৱাৰ আৰু 50% চান্স থাকে ল'ৰা জন্ম হোৱাৰ। এই কুৱেশ্যনটো তোমালোকৰ আহি থাকে যে কেনেকুৱা ধৰণৰ চান্স থাকে ল'ৰা ছোৱালী হোৱাৰ ক্ষেত্ৰত, তো প্ৰত্যেক ক্ষেত্ৰত, প্ৰত্যেক মানুহৰ ক্ষেত্ৰতে প্ৰত্যেকবাৰ প্ৰেগনেঞ্চিতে ছোৱালী জন্ম হোৱাৰ চান্স 50% থাকে, মনত ৰাখিবা, আৰু ল'ৰা জন্ম হোৱাৰ চান্স 50% থাকে। কেনেকৈ হয় মই সেই বস্তুটো দেখাই দি আছোঁ তোমালোকক। এতিয়া চোৱা,
ফিমেল ফিমেলত কি থাকে দুডাল এক্স ক্ৰমোজম থাকে আৰু এক্স ক্ৰমোজমৰ লগত আমি এ এ কিয় লিখিছো এ এ আমি দৈহিক ক্ৰমোজম বুজাইছো আগৰ ভিডিঅটোতো মই তোমালোকক কৈছিলো যদি আগৰ ভিডিঅটো চোৱা নাই চাই ল'বা এই ভিডিঅটো বুজি পাব তোমালোকৰ সহায় হ'ব তাৰপিছত মেলত কি থাকে এডাল এক্স আৰু এডাল ৱাই ক্ৰমোজম থাকে এজোৰ এক্স ৱাই ক্ৰমোজম থাকে আৰু এ এ মানে হৈছে অটোজম দৈহিক ক্ৰমোজম এইটো হৈছে পেৰেণ্টছ ইয়াৰ মেল আৰু ফিমেলৰ মাজত কি হ'ব ফাৰ্টিলাইজেশ্যন হ'ব তাৰে আগতে কি হ'ব জনন কক বা গেমেট ফৰ্মেশ্যন হ'ব গেমেট মানে ফিমেলৰ পৰা যিটো গেমেটৰ সৃষ্টি হ'ব সেইটো হ'ব ফিমেল গেমেট আৰু যিটো আমি গম পাওঁ এগ বা ওভাম আৰু ঠিক তেনেকৈ মেলৰ পৰা যিটো গেমেট সৃষ্টি হ'ব মেল গেমেট আৰু সেইটো হৈছে স্পাৰ্ম গেমেটত কি হ'ব ইয়াৰ পৰা এটা এ আহিব আৰু ইয়াৰ পৰা এটা এক্স আহিব এইফালে ইয়াৰ পৰা এটা এ আহিব ইয়াৰ পৰা এটা এক্স হ'ব ইয়াতে আমি এটা লিখি দিলে হ'লে হয় যিহেতু একে আছে কিন্তু লাষ্ট ভিডিঅ'টোত আমি এটা লিখি বুজাইছিলোঁ মই কৈছিলোঁ যে এইটো ভিডিঅ'ত আমি নেক্সট ভিডিঅ'টোত আমি দুইটা জননকক লিখিয়ে দেখাম গতিকে আমি দুটা জননকক লিখিছোঁ ইয়াৰ পৰা এ এক্স এফালে আহিছে ইয়াৰ পৰা এ এক্স এফালে আহিছে ঠিক তেনেকৈ ইয়াতে মেলত কি হৈছে এ প্লাছ এক্স এটা আহিছে এফালে আৰু এটা যি এডাল যিহেতু ৱাই ক্ৰমোজম আছে এ প্লাছ ৱাই এইটো কি হৈছে গেমেট বা জনন কোষ তাৰপিছত যেতিয়া ফাৰ্টিলাইজেশ্যন হ'ব তেতিয়া এই এইটোৰ লগত যদি এইটো লগ লাগে এই ফিমেলৰ এই জনন কোষটোৰ লগত যদি মেলৰ এইটো লগ লাগে তেতিয়াহ'লে কি হ'ব ইয়াৰ পৰা এ এ ইয়াৰ পৰা এ আহিব ইয়াৰ পৰা এক্স আৰু ইয়াৰ পৰা এক্স আহিব চাই আছানে তোমালোকে ঠিক তেনেকৈ এইটোৰ লগত যদি মেলৰ এইটো লগ লাগে এই জনন কোষটো লগ লাগে তেতিয়াহ'লে কি হ'ব ইয়াৰ পৰা এ আহিব ইয়াৰ পৰা এ আহিব ইয়াৰ পৰা এক্স ইয়াৰ পৰা ৱাই ঠিক তেনেকৈ ফিমেলৰ এইটোৰ লগত যদি মেলৰ এইটো লগ লাগে তেতিয়াহ'লে এ এ আৰু এক্স এক্স আছে গতিকে এক্স এক্স ঠিক তেনেকৈ ফিমেলৰ এইটোৰ লগত যদি মেলৰ এইটো লগ লাগে তেতিয়াহ'লে এ এ আৰু এক্স আৰু ৱাই হয়নে নহয় তো এইটো হৈছে অফ স্প্ৰিং মানে সতি সন্ততি এতিয়া কি হয় আমি চাম যে এক্স এক্স আছে মানে ফিমেল হ'ল এক্স ৱাই আছে মানে মেল হ'ল এক্স এক্স আছে মানে ফিমেল হ'ল এক্স ৱাই আছে মানে মেল হ'ল যদি আমি চাওঁ তেতিয়াহ'লে আমি অফস্প্ৰিঙত দেখিছোঁ যে ফিমেল আৰু মেলৰ যিটো প্ৰডিউচ হোৱাৰ চান্সেছটো সেইটো ইকুৱেল আছে যিমানখিনি মেল দেখাইছে সিমানখিনি ফিমেলো দেখাইছে তাৰমানে মেল ল'ৰা হোৱা বা ছোৱালী হোৱাৰ যিটো চান্সেছ সেইটো 50% থাকে যদি 50% চান্স ল'ৰা হোৱাৰ থাকে তেতিয়াহ'লে 50% চান্স ছোৱালী হোৱাৰ থাকে পাৰ প্ৰেগনেঞ্চিত বা প্ৰত্যেকবাৰতে প্ৰত্যেকবাৰ গৰ্ভাৱস্থাত ল'ৰা হ'বনে ছোৱালী হ'ব সেইটো কি হয় 50% ল'ৰা হোৱাৰ চান্স থাকে ছোৱালী হোৱাৰ চান্সৰ 50% থাকে বুজি পাইছানে এতিয়া তোমালোকৰ কেতিয়াবা তোমালোকৰ নীট এক্সামত বা যিকোনো ধৰণৰ কম্পিটিটিভ এক্সামত কনফিউজিং টাইপৰ কুৱেশ্যন আহে কেনেকুৱা ধৰণৰ কুৱেশ্যন আহিব পাৰে যে এজনী মহিলাই প্ৰথম দুবাৰ প্ৰেগনেঞ্চিত ছোৱালী সন্তান জন্ম দিলে তো তৃতীয়বাৰত সেই মহিলাগৰাকীয়ে ছোৱালী সন্তান জন্ম দিয়াৰ পাৰ্চেণ্টেজ কিমান বা ল'ৰা ছোৱালী জন্ম দিয়াৰ পাৰ্চেণ্টেজ কিমান তেতিয়াহ'লে মনত ৰাখিবা প্ৰত্যেকবাৰতে যিহেতু মেলৰ পৰা এক্স এক্স বা ৱাই যিকোনো এটা আহিব আৰু ফিমেলত এক্সে থাকিব সেইকাৰণে প্ৰত্যেকবাৰ প্ৰেগনেঞ্চিতে মেল আৰু ফিমেল হোৱাৰ চান্সেছটো 50-50% থাকে আগতে যিমানকেইটা ল'ৰাই হৈ যোৱা যাওক বা ছোৱালীয়ে জন্ম হওক প্ৰত্যেকবাৰতে এভৰি টাইম প্ৰেগনেঞ্চিত যিটো অফস্প্ৰিং বা ল'ৰা ছোৱালী সতি সন্ততি জন্ম হ'ব সেইটো 50% ল'ৰা হোৱাৰ চান্স থাকে 50% ছোৱালী হোৱাৰ চান্সেছ থাকে গতিকে এইখিনিয়ে ছেক্স ডিটাৰমিনেশ্যন বা লিংগ নিৰ্ধাৰণ পদ্ধতি মানুহৰ যিটো কি হয় এক্স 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 ৱাই টাইপৰ হয় কিয় এক্স এক্স কাৰণ ফিমেলৰ দেহত দুডাল এক্স ক্ৰমোজম থাকে আৰু মেলৰ দেহত এডাল এক্স আৰু এডাল ৱাই ক্ৰমোজম থাকে বুজি পাইছানে আৰু ইয়াতে মেলটোৱে ডিচাইড কৰে যে ল'ৰা হ'বনে ছোৱালী হ'ব গতিকে এইখিনিয়ে কথা বহুত ইজি হয় মই তোমালোকক যিমানখিনি পাৰোঁ ইজিকে বুজাই দিছোঁ আশা কৰিছোঁ তোমালোকে বুজি পাইছানে নাই মোক জনাবা নেক্সট ভিডিঅ'টোত আমি মিউটেশ্যন বা উৎপৰিৱৰ্তন কি হয় তাৰ বিষয়ে আলোচনা কৰিম গতিকে যদি ভিডিঅ'টো ভাল লাগিছে তেতিয়াহ'লে লাইক কৰিবা আগলৈকেও মোৰ এনেকুৱা ধৰণৰ ভিডিঅ' চাই থাকিবৰ কাৰণে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবা আৰু ভিডিঅ'বিলাক শ্বেয়াৰ কৰিবা থেংক ইউ